তেজি পিয়া সপোনে এন্ধারে পোহরে নে জানে ন পড়ে দিন লিপি আধরুয়া মরমে নুশুনে নুবুজে ও বুঝে কাহিনী শ্রুত লিপি রঙা মদা তেজে বই বই হাহে কান্দে মইছে তোমাৰ পত্নী, সেই কথাষাৰ মই তোমাক সদায় মনত পেলাই দিব লগা হয় কিয়? জোৰকৈ কৰা সম্পৰ্কবোৰ এনেকুৱাই হয় কাকলি, এয়াই বাস্তৱ। তুমি বিচাৰিছা মই তোমাক বিয়া পাতিব লাগে, সেয়ে মই তোমাক বিয়া পাতিম। এতিয়া তুমি মোৰ লগত সুখী নহয়, মই কি কৰিব লাগে? তাই তুমি আলহীজনক আলপচন ধৰিবলৈ মোক কি কিয় পঠোৱা? মোক কিন্তু অলপো ভাল নালাগে। তোমাৰ বৰ অলপতে খং উঠেও। মাজনী, তুমি মোৰ লগত আছা কাৰণেহে মোক এখন সহায় কৰি দিয়া। তুমি মোক দেখিলে ইমান খং কিয় কৰা? নে এই খংটো জন্মৰ পৰাই আছে? আপুনি যি বুলিয়ে ভাবে, গগৈ মানে মোৰ গাতে দুখটো পৰিলগৈ। আপুনি পঢ়িব নাজানে? যেতিয়াই তেতিয়াই কিয় তৰ্ক কৰি থাকা? এতিয়া মানে কি, মইহে তৰ্ক কৰিলো। মা, কি হৈছে? মোৰতো ইমান খুৱাইছে। চা, আহা আহাচোন, আহা এইফালে আহা। বা আহি পাবহি মা, মই বাক ফোন কৰিছিলো নহয়। মোৰ যে হঠাৎ কি হৈ গ'ল একো গমেই নাপালো। ডক্তৰে কৈছে তোমাৰ হেনো ব্লাড প্ৰেচাৰটো একেবাৰে ল' হৈ গৈছে। তুমি অলপ লগাতকৈ বেছি ষ্ট্ৰেছ লোৱা, তোমাক অলপ ৰেষ্টৰ প্ৰয়োজন। বা আৰু মামা আহি আছে, তুমি অলপ শুই দিয়া মা। আচ্ছা বৌ, বীণা আৰু দাদাক দেখা নাই যে ৰাতিপুৱাৰ পৰা? অ, বীণাক দাদাই ঘৰত থ'ব গৈছে। সেনেকৈ হঠাতে গুচি যোৱাৰ কাৰণ? অঁ, তাকে, বীণা মাকৰ গাটো হঠাতে বেয়া হৈ গ'ল, সেইকাৰণেই যাব লগা হৈছে। এতিয়া কেনেকুৱা পাইছে? দাদা গৈ পালেহে খবৰটো পাম। মানে বৌ, আচলতে মোৰ আপোনালোকৰ লগত এটা জৰুৰী কথা আছে। কি কথা? এই মুহূৰ্তত এনেকুৱা কথা ক'ব পাৰি নে নোৱাৰি মই ঠিক ধৰিব পৰা নাই। কোৱাচোন বাৰু, সংকোচ কৰিব নালাগে। মানে বৌ, আজি বহুত দিনৰ পৰা মোৰ ঘৰত মোৰ বিয়াৰ কথা ওলাই আছে, কিন্তু মন মিলা ছোৱালী এজনী পোৱা নাই বাবে মই কথাটো ইমান গুৰুত্ব দিয়া নাছিলোঁ। কিন্তু এতিয়া বীণাক দেখাৰ পৰা মোৰ এনে লাগিছে মই যেন মোৰ জীৱনটো তাইৰ সৈতে কটাব পাৰিম। এতিয়া আপোনালোকে যদি সন্মতি দিয়ে, আৰু মই জানো মোৰ ঘৰতো বীণাক সম্পূৰ্ণৰূপে আঁকোৱালি ল'ব। এতিয়া কথাটো হ'ল, আপুনি এবাৰ বীণাক সকলোৰে আগত কথাবোৰ সোধক। মা, হঠাৎ তোমাৰ কি হৈছিল?
তুমি নিশ্চয় নিজৰ কেয়াৰ লোৱা নাই। দুদিনমান মই ঘৰ নাথাকোতে তুমি এনেকৈ বেমাৰত পৰিলা। তই যিমান চিন্তা কৰিছ সিমানকৈ চিন্তা কৰিবলগীয়া মোৰ একো হোৱা নাই অ। এনেই কেৱল অকণমান গাটো বেয়া লাগিছিল। নন্দিনী তই সঁচাকৈ কচোন কি হৈছিল মাৰ? মাৰ ব্লাড প্ৰেছাৰ আৰু চুগাৰ লেভেল একেবাৰে ল' হৈ গৈছিল। মা তুমি নিশ্চয় সময়মতে ঔষধ লোৱা নাই, বেছি ষ্ট্ৰেছ লৈছা। ইমান টেনশ্যন কিয় লোৱা তুমি? বেলেগ চিন্তা কি কৰিম আৰু, মোৰ তোক লৈয়ে চিন্তা। বাইদেউ মই আছো নহয়, তই ইমান কিয় টেনশ্যন ল'ব লাগে কচোন? টেনশ্যন ল'লে সমস্যা বাঢ়ে, সমস্যা নকমে। চাচোন এতিয়া কি হ'ল তোৰ? কোনোবাই জানো চিন্তা কৰিম বুলি কৰে, নিজে নিজে চিন্তা আহি যায় অ। কিবাকে এই বিয়াখন পাতিব পাৰিলে বৰ সকাহ। তাৰো ব্যৱস্থা হ'ব, তই এতিয়া নিজৰ যত্ন ল প্ৰথমে। ভৰিকেইটা পিটিকি দে। চাহ। হে বঢ়িয়া বঢ়িয়া, চাহ একাপৰ প্ৰয়োজন আছিল দিয়া। শুনা না, কোৱা। তোমাৰ লগত মোৰ এটা ইম্পৰ্টেণ্ট কথা আছে। ইম্পৰ্টেণ্ট কথা কোৱাচোন। তুমি শুনি বিৰাট ভাল পাবা। কোৱাচোন বাৰু। বৰুণে বিৰিণাৰ বিয়াৰ বাবে আমাক প্ৰস্তাৱ দিছে। কি? অঁ কথাটো তাৰমানে আমি ভবাৰ দৰে হ'ল। অঁ মোৰো খুব ভাল লাগিছে। এতিয়া বিৰিণাই বা কি কয়? মোৰ বিশ্বাস আছে বৰুণৰ দৰে ল'ৰাজনক বিৰিণাই না নকৰে। তাতে দুয়োৰে মাজত সম্পৰ্ক এটা গঢ় লৈ উঠিছেই, সকলোফালে দুয়ো মিলে। কিন্তু তুমি ভবাৰ দৰে সকলোবোৰ হ'লেই হ'ল আৰু, বিৰিণাও সুখী হ'ব পাৰিব। বাইদেউ কথাটো জনাব লাগিব, বিৰিণাৰ বিয়াখনৰ কাৰণে বাইদেউৱে বৰ হেঁপাহ কৰি আছে, বুজিছানে? অঁ ক, তই ক'ত আছ? সোনকালে ষ্টেচনলৈ আহ। ষ্টেচনলৈ কিয়? বিৰিণা অনিৰ্বাণ যাবলৈ ওলাইছে। যাবলৈ ওলাইছে? অনিৰ্বাণ এই চহৰেৰে যাবলৈ ওলাইছে চিৰদিনৰ কাৰণে। অনিৰ্বাণক যদি তোৰ শেষবাৰৰ বাবে চাবলৈ ইচ্ছা আছে। অঁ গৈছো গৈছো। ক'লৈ যাওঁ? মোৰ এটা জৰুৰী কাম আছে মা। আচৰিত, কি কামতে এনেকে ঘৰ ধৰকে ওলাই গ'ল? চাহ কাপো নাখালে? মালবিকা অনিবন্ধ ক'ত? মই তোৰ কাৰণে ৰৈ আছো। আহা। Thank you.
পাহৰি নাযাবা অনিবা। আকৌ তুমি মোৰ ওচৰলৈকে উভতি আহিব লাগিব। জীৱনত আৰু কেতিয়াও লগ নাপাম তাৰমানে। সাঁচি ৰাখিছিলোঁ, কিন্তু ভবা নাছিলোঁ আমাৰ মাজত এনেকৈ বিদায় সময় আহিব বুলি। পাৰিলে মোক ক্ষমা কৰি দিবা। অজানিতে মই তোমাক বহুত সপোন দেখুৱালোঁ, কিন্তু সেই সপোন মই পূৰণ কৰিব নোৱাৰিলোঁ। হ'লনে তোমাৰ? এগৰাকী বিবাহিত পুৰুষৰ পিছত লাগি থাকিবলৈ কলেজৰ দিনৰ পৰাই মই তোমাক লক্ষ্য কৰি আছো। এতিয়ালৈকে অন্যকো তুমি পৰিৱৰ্তনেই নহ'লে ন? বলা বলা। ইমান দিনে সিহঁত দুটাৰ মাজত বন্ধুত্বও গঢ়ি উঠিছে। অঁ, বৰুণে ভীনাৰ কাৰণে নিজেই বিয়াৰ প্ৰস্তাৱ আগবঢ়াইছে। তাই মান্তি হ'লে বিয়াখনত আমি আগবাঢ়িব পাৰোঁ দেচোন। আৰু মই ল'ৰাটোক যিমানখিনি বুজি পাইছোঁ, বিৰিণা সুখত থাকিব পাৰিব। বৰুণৰ লগত বিয়া হ'লে আমি তাইৰ ভৱিষ্যতৰ কথা চিন্তাই কৰিব নালাগে। অঁ, তই যে কৈছিলি ফোনত কোনোবা ছোৱালী পচন্দ কৰিছোঁ বুলি, কথাটো সঁচা নেকি? সেই কথাটো তোমালোকৰ লগত আলোচনা কৰিবলগীয়া আছে, সেইবাবে এদিনৰ কাৰণে হ'লেও গুচি আহিলোঁ। তাৰমানে তই সঁচাকৈ ছোৱালী পচন্দ কৰিছ? অঁ মা। বিৰিণা বিয়াৰ বাবে যা যোগাৰ কৰিব পৰা হ'লেই আৰু। বৰ ভাল ল'ৰা এজনে প্ৰস্তাৱ দিছে। ল'ৰাজন ইঞ্জিনিয়াৰ, একে ডিপাৰ্টমেণ্ট, মোৰ অফিচতে কাম কৰে। বাইদেউ, সি যেতিয়াৰ পৰাই চাকৰি পাইছে আমাৰ ঘৰতে আছে। অঁ, আৰু বিৰিণায়ো তাক লগ পাইছে। ইমান দিনে সিহঁত দুটাৰ মাজত বন্ধুত্বও গঢ়ি উঠিছে। অঁ, বৰুণে বিৰিণাৰ কাৰণে নিজেই বিয়াৰ প্ৰস্তাৱ আগবঢ়াইছে। তাই মান্তি হ'লে বিয়াখনত আমি আগবাঢ়িব পাৰোঁ দেচোন। আৰু মই ল'ৰাটোক যিমানখিনি বুজি পাইছোঁ, বিৰিণা সুখত থাকিব পাৰিব। বৰুণৰ লগত বিয়া হ'লে আমি তাইৰ ভৱিষ্যতৰ কথা চিন্তাই কৰিব নালাগে। অঁ, সেইটো সঁচাকেই ভাল খবৰ। তোমালোকে চিন্তা নকৰিবা, বিৰিণাক বিয়াৰ বাবে মই সন্মত কৰাম।
তোমালোকে এটা লোরার মাগদিতকৰ লগত কথা পাতি বিয়াৰ দিন বাৰ ঠিক কৰাৰ ব্যৱস্থা কৰা। এবোৰ সকলো হৈ যাব বাইদেউ, তই চিন্তা কৰিব নালাগে। বৰুণৰ পৰিয়ালৰ লগত মই কথা পাতিম। নাকান্দিবিও, শান্ত হ। বাধা নিদিবি আজি মালবিকা, আজি হেঁপাহৰ জোখেৰে কান্দি ল'বলৈ দে। বহু দিন হ'ল দুখৰ জোখেৰে কান্দিবলৈ সুযোগে পোৱা নাই। কিমান কান্দিবি, অথনিৰে পৰা কান্দি আছো। এনেকৈ তোৰ গাটো বেয়া হৈ যাব, নিজকে চম্ভাল। কেনেকৈ চম্ভালো মই নিজকে, তয়ে কচোন। প্ৰথম প্ৰেমৰ সপোন আছিল অনিৰ্বাণ, ইমান গভীৰলৈ মই তেওঁক ভাল পাই পেলাইছিলো, সেয়া তই অনুমান কৰিব নোৱাৰিবি। তেওঁ মোৰ নহ'লেও অন্তত তেওঁক এবাৰ দেখা পাবলৈ মনটো সকাহ পাইছে। এনেকৈ তেওঁ গুচি যোৱাটো মই একেবাৰে সহ্য কৰিব পৰা নাই। ধৈৰ্য ধৰিছো তই, সময় যেনেকৈ আঘাত দিছে তেনেকৈ সময় পাহৰাব। অনিৰ্বাণ যেনেকৈ নিজৰ জীৱনত আগবাঢ়ি গ'ল, তেনেকৈ তয়ো নিজৰ জীৱনত আগবাঢ়িব লাগিব। চা, অতীত আমি সলনি কৰিব নোৱাৰোঁ, কিন্তু নিজৰ ভৱিষ্যতটো আমাৰ হাতত আছে ন। এই মুহূৰ্তত মই একোৱে ভাবিব পৰা নাই, কেৱল অনিৰ্বাণ দাৰ ছবি মোৰ মুখৰ আগত ভাহি আহিছে। তই ঘপককৈ আহি ওলালিহি যে একো খবৰ নিদিয়াকৈ। বন্ধ পালোঁ, সেইকাৰণে গুচি আহিলোঁ। তই যে কৈছিলি ফোনত কোনোবা ছোৱালী পচন্দ কৰিছোঁ বুলি, কথাটো সঁচা নেকি? সেই কথাটো তোমালোকৰ লগত আলোচনা কৰিবলগীয়া আছে, সেইবাবে এদিনৰ কাৰণে হ'লেও গুচি আহিলোঁ। তাৰমানে তই সঁচাকৈ ছোৱালী পচন্দ কৰিছ? মা, ক'ৰ ছোৱালী, কি নাম, ঘৰত কোন কোন আছে? বৰ ভাল ছোৱালী মা, নামটো বিৰিণা। মই যাৰ ঘৰত থাকোঁ মোৰ ছিনিয়ৰজন, তেওঁৰ এই ভাগিনীয়েক। বৰুৱানীৰ জীয়েকজনীনো কি বেয়া আছিল, তই যে ইমান দূৰত গৈ ছোৱালী পচন্দ কৰিলি গৈ। ৰ'বা, তুমি কি অনবৰতে বৰুৱানীৰ জীয়েক বৰুৱানীজীক বুলি কৈ থাকা হে? শুনি একেবাৰে বিৰক্ত লাগি গৈছে। আরে বিয়া করাবো, সে জীবন সঙ্গী হব তার, গতিকে তার পছন্দ অপছন্দ মতেহে হব। জোর করে তার ডিঙিত কোনোবা এজনে গুটাই দিলে সি সুখী হব পাৰিব জানো? হলেও ভালদরে নজনা নুশুনাকৈ যাকে তাকে বোয়ারি করে ঘরলে চপাই আনিব নোৱাৰি নহয়। গুঠি চকুৰ মোহনা আদৰে হাঁহিব, হেঁপাহৰে ৰং আঁকি আঁকি উকা ভাগো। বাৰে বাৰে তেজে তেজে